হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ। আজি নতুন এটা ব্লগ লৈ আপোনালোকৰ সন্মুখলৈ আহিছো, গতিকে ব্লগটো চাই থাকিব। দেখাই দিছো পাহাড়ৰ ভিউ কিমান ধুনীয়া। এবার হাতে হাতিগালি আর লামডিঙৰ মাজত চক চক কিমান ধুনীয়া। আমি বাহিৰত চাব যাব নালাগে, ইয়াতে কিমান ধুনীয়া। ডিমাচালে আহিলেই হল, লামডিঙৰ পৰা সোমাই আহিলেই হল। চাব পাৰে মন্দিৰখন, চাওক কিমান ধুনীয়া হয়। চাওক প্ৰতিটো খুলিয়ে প্ৰতিটো খুলিতে কিমান ধুনীয়া ডিজাইন হয়। চাওক আপোনালোকক বেক কেমেৰা দেখাইছিলোঁ মই, তথাপিও ফ্ৰণ্ট কেমেৰা আকৌ এবাৰ দেখাই দিছোঁ। চাওক কিমান ধুনীয়া, এফালে মই ফটোখিনি দেখাইছোঁ। চাওক প্ৰতিটো চাওক কিমান ক্লিনকৈ ৰাখিছে তেওঁলোকে। চাওক প্ৰতিটো খুচি এইটো মন্দিৰলৈ পৰ এতিয়া মোৰ বিদ্যাৰ এতিয়া বন্ধ আছে, গতিকে সোমাব নোৱাৰোঁ। কেতিয়াবা যদি পূজাৰ সময়ত এতিয়া যদি আহোঁ তেতিয়াহ'লে আপোনালোক ভিতৰৰ পৰা সোমাই দেখাম। এনেকৈ চাব পাৰে হাতীগালি দুৰ্গা মন্দিৰ কিমান ধুনীয়া হয়। চাওক কিমান ধুনীয়াকৈ বনাইছে। চাওক চাওক বহুত ধুনীয়া হয়, চাই ভাল দেখাইছোঁ। ইয়াতে এখনে দুৰ্গা পূজা হয়, বহুত ভালকৈ হয়। এখনে হাতীগালি দুৰ্গা মন্দিৰ তাত কিমান ধুনীয়াকৈ ডিজাইন কৰি বনাইছে চাব পাৰে। সঁচাকৈ মন্দিৰখনলৈ আহি ভাল লাগিছে। এই ডিজাইনবোৰ চাই ইমান ভাল লাগিছে, খুটি ডিজাইনবোৰ ইমান ধুনীয়াকৈ কৰিছে। ওপৰৰ চূড়াটো চাওক ইমান ধুনীয়াকৈ পাইছে আৰু ইমান চাফকৈ ৰাখিছে। চাওক এখনে দুৰ্গা মন্দিৰ বা এখনে দুৰ্গা পূজা হয় বুলি মই ওচৰৰ মানুহৰ পৰা শুনিছোঁ, আৰু ইমান ধুনীয়া ৰাখিছে, সঁচাই ভাল লাগিছে। চাওক প্ৰতিটো খুটি কি ডিজাইনিং কৰি বনাইছে। চাওক প্ৰৱেশদ্বাৰ বন্ধ আছে, গতিকে ভিতৰলৈ সোমাব নোৱাৰোঁ। তথাপিও সেইখিনিৰ পৰা আপোনাক দেখাই দিম। দূৰৰ পৰা আৰু ধুনীয়া লাগে, ইয়াৰ পৰা চাইছোঁ অথনি উৎসৱ আপোনালোকক দেখাইছে যে দূৰৰ পৰা দেখাইছোঁ। চাওক কিমান ধুনীয়া হয়। অঁ ভাই লোক নমস্কাৰ, মই মণিপুৰ সে অম্বৰ জয় চৌধাম ইয়ে ভাই মিল গে হমে ৰাস্তে মে ইতনা আচ্ছা হে। দাদাহঁতক দেখি পেলাই ৰাস্তাত ৰৈ গ'লোঁ, আপোনালোকে চাব পাৰে। এই দাদাহঁতে ৰাইডাৰটো লাগিছে, দাদাহঁতে ক'ব ক'লে যাব এতিয়া। ये हम जा रहे ये तेजपुर तक, हम तवांग जा रहे पर हम आए मणिपुर से, तो मणिपुर मणिपुर से तवांग 1000 किलोमीटर 1500 किलोमीटर ऐसे ही होगा, पर नागालैंड का रास्ता खराब है इसलिए हम देर से पहुंच जाए आपके। तो अभी 2 तारीख को फिर आएंगे, आपसे मिलेंगे और खूब मौज मस्ती करेंगे। चलो यार, আজি ব্লগটো ইয়াতে সামৰিম। ব্লগটো চাই কেনে লাগিল আপোনালোকে কমেণ্ট কৰি জনাব। যদি ব্লগটো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু নতুনকৈ চোৱাবোৰে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি